বৰলৈত আবদ্ধ এছ ডি আৰ এফৰ দল লুইতৰ মাজত শিহৰণকাৰী উদ্ধাৰ অভিযান সেনাবাহিনী আৰু বায়ুসেনাৰ উদ্ধাৰ অভিযান অৱশেষত সুকলমে উদ্ধাৰ চিয়াং নদীত আবদ্ধ এছ ডি আৰ এফৰ দলটো সোনাইৰ শিৱগুৰিত বানাক্ৰান্তক উদ্ধাৰ কৰিবলৈ শনিবাৰে গৈছিল এছ ডি আৰ এফৰ কেইবাটাও দল কিন্তু দেওবাৰে উভতি অহাৰ সময়তে ব্ৰহ্মপুত্ৰৰ কোবাল সোঁত আৰু জলস্তৰ বৃদ্ধি হোৱাৰ পিছতেই দিক বিদিক হেৰাই পৰিছিল বাহিনীটোৰ এটা দলে যাৰ ফলত ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰিছিল নগৰাকী এছ ডি আৰ এফ বাহিনী পৰৱৰ্তী সময়ত সেনাবাহিনী আৰু বায়ুসেনাই অভিযান চলাই দেওবাৰে সন্ধিয়া উদ্ধাৰ কৰে দলটিক বানৰ এই তাণ্ডৱৰ মাজতেই খবৰ আহিল বোকাখাতত তিনি প্ৰসূতি আবদ্ধ হৈ থকাৰ বাতৰি খবৰ পায়ে উদ্ধাৰ অভিযান চলালে এন ডি আৰ এফ আৰু এছ ডি আৰ এফ বাহিনী এই যে লহৰে চাপৰে তিনিগৰাকী প্ৰসূতি আবদ্ধ হৈ আছে ৰেস্কিউ কৰিবলৈ গৈছে কিন্তু এতিয়ালৈকে তেওঁলোক উভতি অহা নাই আমি শংকিত অৱস্থাত আছোঁ আমি কৈছোঁ যে এন ডি আৰ এফ এছ ডি আৰ এফৰ কেৱল প্লাষ্টিকৰ কেইখনমান নাটকীয় নাৱে এই বানপানীটোৰ মোকাবিলা কৰিব নোৱাৰে ইয়াৰ কাৰণে সম্পূৰ্ণ বিজ্ঞানসন্মত আৰু শক্তিশালী ফেৰী লাগিব আমাক উল্লেখ্য বোকাখাটৰ লহৰে চাপৰিত মথাউৰি ছিগি অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বংকোৱাল ভেলৌগুৰি অফলা দেৱীথান অঞ্চলত চাপৰিসমূহৰ পশুধন আবদ্ধ হৈ আছে পানীৰ মাজত আনহাতে ফেৰীৰে বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ গৈ ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ হৈ পৰিল মাজুলীৰ বিধায়ক ভুৱন গাম মাজুলীৰ বিধায়ক ভুৱন গাম খণ্ড উন্নয়ন বিষয়াসহ এটা দল ফেৰীৰ ইঞ্জিন বিকল হোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰে দলটো কিছু সময়ৰ পিছতেই এছ ডি আৰ এফে উদ্ধাৰ কৰে ব্ৰহ্মপুত্ৰৰ মাজত নাৱত আবদ্ধ হৈ থকা দলটো বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বৰলৈত আবদ্ধ এছ ডি আৰ এফৰ দল লুইতৰ মাজত শিহৰণকাৰী উদ্ধাৰ অভিযান সেনাবাহিনী আৰু বায়ুসেনাৰ উদ্ধাৰ অভিযান অৱশেষত সুকলমে উদ্ধাৰ চিয়াং নদীত আবদ্ধ এছ ডি আৰ এফৰ দলটো সোনাইৰ শিৱগুৰিত বানাক্ৰান্তক উদ্ধাৰ কৰিবলৈ শনিবাৰে গৈছিল এছ ডি আৰ এফৰ কেইবাটাও দল কিন্তু দেওবাৰে উভতি অহাৰ সময়তে ব্ৰহ্মপুত্ৰৰ কোবাল সোঁত আৰু জলস্তৰ বৃদ্ধি হোৱাৰ পিছতেই দিক বিদিক হেৰাই পৰিছিল বাহিনীটোৰ এটা দলে যাৰ ফলত ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰিছিল নগৰাকী এছ ডি আৰ এফ বাহিনী পৰৱৰ্তী সময়ত সেনাবাহিনী আৰু বায়ুসেনাই অভিযান চলাই দেওবাৰে সন্ধিয়া উদ্ধাৰ কৰে দলটিক বানৰ এই তাণ্ডৱৰ মাজতেই খবৰ আহিল বোকাখাতত তিনি প্ৰসূতি আবদ্ধ হৈ থকাৰ বাতৰি খবৰ পায়ে উদ্ধাৰ অভিযান চলালে এন ডি আৰ এফ আৰু এছ ডি আৰ এফ বাহিনী এই যে লহৰে চাপৰে তিনিগৰাকী প্ৰসূতি আবদ্ধ হৈ আছে ৰেস্কিউ কৰিবলৈ গৈছে কিন্তু এতিয়ালৈকে তেওঁলোক উভতি অহা নাই আমি শংকিত অৱস্থাত আছোঁ আমি কৈছোঁ যে এন ডি আৰ এফ এছ ডি আৰ এফৰ কেৱল প্লাষ্টিকৰ কেইখনমান নাটকীয় নাৱে এই বানপানীটোৰ মোকাবিলা কৰিব নোৱাৰে ইয়াৰ কাৰণে সম্পূৰ্ণ বিজ্ঞানসন্মত আৰু শক্তিশালী ফেৰী লাগিব আমাক উল্লেখ্য বোকাখাটৰ লহৰে চাপৰিত মথাউৰি ছিগি অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বংকোৱাল ভেলৌগুৰি অফলা দেৱীথান অঞ্চলত চাপৰিসমূহৰ পশুধন আবদ্ধ হৈ আছে পানীৰ মাজত আনহাতে ফেৰীৰে বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ গৈ ব্ৰহ্মপুত্ৰ নদীৰ মাজত আবদ্ধ হৈ পৰিল মাজুলীৰ বিধায়ক ভুৱন গাম মাজুলীৰ বিধায়ক ভুৱন গাম খণ্ড উন্নয়ন বিষয়াসহ এটা দল ফেৰীৰ ইঞ্জিন বিকল হোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰে দলটো
কিছু সময়ৰ পিছতেই এছ ডি আৰ এফে উদ্ধাৰ কৰে ব্ৰহ্মপুত্ৰৰ মাজত নাৱত আবদ্ধ হৈ থকা দলটো। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা আৰু মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।